অৰুণাচলৰ সোৱণশিৰি নদীত হলিল সমাধি ঘটা গোৱালপাৰা যুৱকৰ অৰ্ধকলিত মৃতদেহ উদ্ধাৰ। গোৱালপাৰাৰ যুৱক এজনে জে চি বি চালকৰ সহায়ক হিচাপে কাম কৰিবলৈ গৈ অৰুণাচলৰ সোৱণশিৰি নদীত হলিল সমাধি ঘটাৰ এমাহ পিছত মৃতদেহ উদ্ধাৰ হয়। জানিব পৰা মতে গোৱালপাৰা জিলাৰ লক্ষীপুৰ থানাৰ অন্তৰ্গত দেপালচুং দাবাংপাৰা গাঁৱৰ ডুবাই ৰাভাৰ পুত্ৰ আন্দ্ৰেউ ৰাভাই জে চি বি চালকৰ সৈতে সহায়ক হিচাপে অৰুণাচল প্ৰদেশৰ নাচু থানাৰ অন্তৰ্গত দুৱাডাংপাৰাত কাম কৰিবলৈ গৈছিল। যোৱা 14 ফেব্ৰুৱাৰীত আন্দ্ৰেউ ৰাভাৰ লগৰীয়াৰ সৈতে ওচৰতে থকা সোৱণশিৰি নদীত গা ধুবলৈ গৈ পানীত ডুব গৈ নিৰুদ্দেশ হয়। লগৰীয়াসকলে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিও ব্যৰ্থ হৈ নাচু থানাৰ আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে উদ্ধাৰকাৰী দলক খবৰ দি দুদিন ধৰি উদ্ধাৰ কাৰ্য চলাই যদিও আন্দ্ৰেউ ৰাভাৰ মৃতদেহ উদ্ধাৰ কৰাত ব্যৰ্থ হয়। অৱশেষত 27 মাৰ্চত আন্দ্ৰেউ ৰাভাৰ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হোৱা বুলি আৰক্ষীয়ে পৰিয়ালৰ লোকক খবৰ দিয়ে। পৰিয়ালৰ লোকে অৰ্ধগলিত মৃতদেহ মাটিত পুতি থৈ তেওঁৰ পিন্ধনত থকা কাপোৰ কানি আৰু পুতি থোৱা ঠাইৰ মাটি আনি আজি গাঁৱত খ্ৰীষ্টান ধৰ্মীয় ৰীতি নীতি অনুসৰি সমাধিস্থ কৰা হয়। ব্যুৰ' ৰিপৰ্ট, নিউজ নেষ্ট।